আমি স্ট্রং রুম কাইলৈ ৰাতিপুৱা 5:30 বজাত খুলিম আৰু আমাৰ গোটেই আমাৰ যিটো নিৰ্বাচনৰ কাউণ্টিঙত জড়িত গোটেই বিষয়ববীসকলক আমি 6:30 বজাৰ ভিতৰত তেওঁলোকে নিজৰ নিজৰ মানে আসন গ্ৰহণ কৰিব লাগিব আৰু আমি সম্পূৰ্ণভাৱে সষ্টম হৈ সাজু হৈ আমি 8 বজাত কাউণ্টিং আৰম্ভ হ'ব প্ৰথম পৰ্যায়ত 8 বজাৰ লগে লগে কাউণ্টিং প্ৰথমে ETBBSৰ মানে আমাৰ যিটো ছাৰ্ভিচ ভোটাৰৰ কাউণ্টিং পোষ্টেল বেলত আৰু পোষ্টেল বেলত দুটা ৰুম আছে প্ৰথম এইটো কাউণ্টিং আৰম্ভ হ'ব আৰু ছাবছিকুৱেণ্টলি আমাৰ আন 5টা বিধানসভা সমষ্টিৰ বাবে তেজপুৰৰ দৰং কলেজৰ কমাৰ্চ বিল্ডিঙত আৰম্ভ হ'ব আমাৰ টোটেল 8টা ই আছে আমাৰ 9টা বিধানসভা সমষ্টি আছে 9টা বিধানসভা সমষ্টিৰ ভিতৰত 4টা কাউণ্টিং লোক তেজপুৰত ইয়াতে আছে দৰং কলেজ ঠিক তেনেকৈ বিশ্বনাথৰ বাবে বিশ্বনাথ উপ আয়ুক্ত কাৰ্যালয় গহপুৰত গহপুৰৰ মহকুমাধিপতি কাৰ্যালয় আৰু বিহপুৰীয়াৰ বাবে লখিমপুৰ গভৰ্ণমেণ্ট বয়জ হাই ছেকেণ্ডেৰী স্কুল এই 4টা লোকেশ্যনত আমাৰ প্ৰত্যেকটোতে কাউণ্টিং হ'ব মাত্ৰ পোষ্টেল বেলত আমাৰ ইয়াতে কাউণ্টিং হ'ব চেণ্ট্ৰেলি ৰিটাৰ্ণিং অফিচাৰ অৰ্থাৎ আমাৰ ইয়াতে টোটেল আপোনাৰ 12,82,359 গৰাকী ভোটাৰে ভোট দিছিলে এই গোটেইখিনি ভোট কাউণ্টিং হ'ব আৰু তাত বাদে আমাৰ ছাৰ্ভিচ ভোটাৰ আছিলে 3,088 জন সেইটো আমাৰ ইয়াতে কাউণ্ট হ'ব আৰু লগত আপোনাৰ পোষ্টেল বেলট পেপাৰ আছিলে 6,548টা এইখিনিও আমাৰ ইয়াতে কাউণ্টিং হ'ব টেবুল আমাৰ প্ৰত্যেক হলত আমি ইয়াতে 14খনকৈ টেবুল ৰাখিছোঁ অৰ্থাৎ 5টা বিধানসভা সমষ্টিৰ কাৰণে আমাৰ ইয়াতে আপোনাৰ 70খন টেবুল থাকিব ঠিক তেনেদৰে বিশ্বনাথত বিহালী আৰু বিশ্বনাথৰ বাবে 12খন টেবুল ৰাখিছে গহপুৰত 14খনকৈ টেবুল থাকিব আৰু ঠিক তেনেকৈ বিহপুৰীয়াৰ বাবে লখিমপুৰত 14খন টেবুল থাকিব টোটেল গোটেই আমাৰ সমগ্ৰ প্ৰক্ৰিয়াটোৰ বাবে অকল কাউণ্টিং নহয় কাউণ্টিঙৰ লগত চিলিং ট্ৰান্সপৰ্টিং মাইক্ৰ' অবজাৰ্ভাৰ বহুত থাকে এই আটাইখিনিৰ বাবে আমাৰ সৰ্বমুঠ আমি নিয়োজিত কৰিছোঁ প্ৰায় 620গৰাকী 12-1 বজাৰ ভিতৰত হয়তো অলপ পিকচাৰটো ক্লিয়াৰ হ'ব আটাইখিনি আমাৰ ৰাউণ্ড বহুতখিনি বেছি আছে গতিকে আমাৰ কিছুমান ক্ষেত্ৰত আমি 19টা ৰাউণ্ড হ'ব গতিকে 8 বজাৰ পৰা আৰম্ভ কৰিলেও প্ৰথম ৰাউণ্ডত কিছু অলপ সময় লাগিব পাৰে সেইকাৰণে আমি 12 বজাৰ ভিতৰত হয়তো পূৰা ৰাউণ্ড ক্লিয়াৰ কৰিব পাৰিম বুলি ভবা নাই কিন্তু এটা আপোনালোকে হয়তো সম্যক আভাসে থাকে ট্ৰেণ্ডটো হয়তো গম পাব পাৰে আৰু তাত বাদে আমাৰ পোষ্টেল বেলটৰ কাৰণে ETBBS বা পোষ্টেল বেলটত সময় কিছু বেছি লাগে ETBBSৰ আৰু স্কেনিং কৰিব লাগে তাত সময় লাগে আমি সেইকাৰণে সেইখিনি হয়তো চাইমেলটেনিয়াছলি কৰি থাকিম যদিও কিছু সময় প্ৰয়োজন হ'ব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।